চেনেল আপোনালোকৰ খবৰ ভালনে মোৰ খবৰ ভালেই আজি আমাৰ বৰদেউতাৰ মৃত্যু তিথি হয় সেই উপলক্ষে শ্ৰাদ্ধৰ আয়োজন কৰা হৈছে পুৰোহিত আহি পালে এতিয়া তেওঁৰ কামখিনি কৰি আছে সকলে কামত ব্যস্ত হৈ আছে আৰু আমাৰ বা ভিন্দহতে যোৱাকালি আহি পালে যদিও সকলোবিলাক আহিব পৰা নাই বিশেষ অসুবিধাত আমি যোৱাৰাতি অলপমান পাচলি কাটিলোঁ মই সেইখিনি আপোনালোকক দেখুওৱা নাই মই ভ্লগটি আজিৰ পৰাহে ষ্টাৰ্ট কৰিলোঁ আৰু আমাৰ বা ভিন্দহতেও যোৱাকালি আহি পালে যদিও সকলোবিলাক আহিব পৰা নাই বিশেষ অসুবিধাত এতিয়া আৰু সকলো মানুহ লাহে লাহে আহি আছে আৰু আপোনালোকে ভ্লগটি চাই থাকক বৰদেউতা 2004 চনতে এটা জটিল ৰোগত আক্ৰান্ত হৈ ঢুকাইছিল তেওঁ কয়াগুচি হায়াৰ ছেকেণ্ডাৰী এজন অধ্যাপক আছিল আমাক বহুত মৰম কৰিছিল মোৰ এটা কথা আজিও মনত আছে যেতিয়া সৰু আছিলোঁ মায়ে যেতিয়া কিবা কথাত গালি দিছিল মোক তেতিয়া বৰদেউতাই মই যেতিয়া কান্দিছিলোঁ তেতিয়া বৰদেউতাই ওচৰত মাতি পেলাই খুচুৰা পইচা দি কিবা দোকানৰ পৰা আনি খাব দিছিল আৰু যেতিয়া বৰদেউতাই পথাৰত কাম কৰিব গৈছিল তেতিয়া মই পেহীৰ লগত সান্দহগুড়ি দিব গৈছিলোঁ আৰু তেতিয়া বৰদেউতাইও নিজৰ ভাগৰ সান্দহগুড়ি মোকো খাব দিছিলে এইবোৰ বহুত সৰু সৰু কথা আজিও মনত আছে ভাবিলে বহুত বেয়া লাগে তেওঁৰ অকাল মৃত্যুত আজিও আমি উচুপি উঠোঁ তেওঁ য'তে আছে ভালদৰে থাকক এয়াই মোৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা Bye.
এতিয়া শ্রাদ্ধর কাম শেষ হয়ে গল। এইফালে আমার আলহীখিনিও আহি পালে। আজি পরিবেশটা অলপ হেরেঙা হেরেঙা লাগিছে, কেন শ্রাদ্ধর কারণে এইবার বেশি মানুষ মাতাও নাই। শ্রাদ্ধটো এইবার সরুকে করা হয়েছে আর নিজের গোটেই মানুষখিনিও আহিব পৰা নাই। মই প্রথমতে আপনাদের কইসোয়ে